এই ভিডিওটোৰ জৰিয়তে অসমৰ মুখ্যমন্ত্রী ডাঙৰীয়াই আজি নিযুক্তি সম্পৰ্কে কোৱা দুটা গুৰুত্বপূৰ্ণ ঘোষণা মই জনাব বিচাৰিছোঁ। আপোনালোকে চাগৈ গমেই পায় যে আজি 2 অক্টোবৰ দিনাখন অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল গান্ধী মণ্ডপত। আৰু এই কেবিনেট বৈঠক শেষ হোৱাৰ পিছত মুখ্যমন্ত্রী ডাঙৰীয়াই সাংবাদিকৰ আগত কেবিনেটৰ সিদ্ধান্তসমূহ ঘোষণা কৰে আৰু কেইটামান সিদ্ধান্ত কালিলৈ শিক্ষামন্ত্রী ডাঙৰীয়াই ঘোষণা কৰিব আৰু বাকী মূল সিদ্ধান্ত কেইটামান আজি মুখ্যমন্ত্রী ডাঙৰীয়াই ঘোষণা কৰে। ভিডিঅ'টো মই আপোনালোকক জনাব বিচাৰিছোঁ মূলত যে অহা অক্টোবৰৰ 7 তাৰিখে যি 5000 চাকৰিৰ বিজ্ঞাপন প্ৰকাশ পাব সেইখিনি আমাক বহুতে সুধি আছে কিহৰ কথা, কি পোষ্ট ওলাব। আৰু মুখ্যমন্ত্রী ডাঙৰীয়াই আজি বক্তব্যত প্ৰকাশ কৰিছে যে সেইখিনি আৰক্ষী বিভাগৰ হ'ব, অৰ্থাৎ অহা 7 অক্টোবৰৰ দিনাখন 5000 আৰক্ষী বিভাগত চাকৰি ওলাব। গতিকে যিসকলে আৰক্ষী বিভাগৰ কাৰণে সাজু হৈছে তেওঁলোকৰ কাৰণে এইটো এটা ভালেই খবৰ, সোনকালেই এইখিনি বিজ্ঞাপন প্ৰকাশ পাব। আৰু বাকীখিনি এডভাৰ্টাইজ এই অক্টোবৰ মাহতে ওলাব বুলি ইতিপূৰ্বে ঘোষণা কৰিছে শিক্ষামন্ত্রী আৰু মুখ্যমন্ত্রী ডাঙৰীয়াই, গতিকে আমি কেইদিনমান বাট চাব লাগিব। মুখ্যমন্ত্রী ডাঙৰীয়াই আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে, সেইটো হৈছে যে চাহবাগানৰ যিসকল লোক, চাহ জনগোষ্ঠীয় লোক, সেইসকলৰ কাৰণে আগন্তুক যি নিযুক্তি প্ৰক্ৰিয়া বা এডভাৰ্টাইজ হ'ব, অহা 7 অক্টোবৰ যি এডভাৰ্টাইজ ওলাব তাত 3% সংৰক্ষণৰ ব্যৱস্থা কৰিছে, 3% ৰিজাৰ্ভেশ্যন। আৰু পৰৱৰ্তী যিবোৰ এডভাৰ্টাইজ হ'ব সেই এডভাৰ্টাইজতো 3% ৰিজাৰ্ভেশ্যন থাকিব। চাহ বাগানৰ যিসকল লোক সেইসকলৰ যুৱক যুৱতীৰ বাবে, গতিকে বহুতে এইটো কথা সুধি আছিলে যে আগতে এটা সিদ্ধান্ত কৰিছিলে চাহ জনগোষ্ঠীয় লোকৰ বাবে 3% সংৰক্ষণৰ ব্যৱস্থাটো, কিন্তু সেইটো কাৰ্যকৰী হোৱা নাছিলে। আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এইটোও মুখ্যমন্ত্রী ডাঙৰীয়াই প্ৰকাশ কৰিছে যে অহা 7 অক্টোবৰৰ দিনাখন যি বিজ্ঞাপন প্ৰকাশ পাব আৰক্ষী বিভাগৰ তাতো এই 3% সংৰক্ষণৰ ব্যৱস্থা থাকিব চাহ জনগোষ্ঠীয় লোকৰ বাবে। আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে, পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম। এই ভিডিঅ'টোত মূলত এই দুটা ইনফৰ্মেশ্যনে শ্বেয়াৰ কৰিলোঁ আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপোনালোকে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ।